তো নমস্কাৰ বন্ধু বান্ধৱীক স্বাগতম জনাইছোঁ মোৰ অন্য এটা নতুন ভিডিঅ'ত আপোনালোকে চাই আছে এপি টেকনিকেল চলিউশ্যন। চ' আজিৰ এই ভিডিঅ'টোত আপোনালোকে গম পাইছে যে এইচ এছ এল চি এক্সামৰ যোনটো ৰিজাল্ট আছিল সেইটো 9টা বজাৰ পিছত ডিক্লেয়াৰ্ড হৈ গ'ল। চ' আপোনালোকে কেনেকৈ ফটককৈ আপোনালোকৰ যোনটো ৰিজাল্ট আছে সেইটো চাব পাৰিব। চ' আশা কৰিছোঁ সকলোৱে ভালকৈ এক্সাম দিছিল, ভাল হ'ব ৰিজাল্টবোৰ। সো বলক তেনেহলে ভিডিওটো দেরি নকৰি পেলাই আৰম্ভ কৰো। প্ৰথমতে আপোনালোকৰ যোনটো মোবাইলৰ ক্ৰম ব্ৰাউজাৰ আছে সেইটো অপেন কৰিব। মই আপোনালোকক এনেকুৱা এটা লিংক দিম, আপোনালোকে ডিস্ক্ৰিপশ্যনত চাই ল'ব যোনটো লিংক আছে। মই এনেকুৱা এটা লিংক দিম যোনটোত একদম আপোনালোকে সোনকালে অতি সোনকালে আপোনালোকে চাব পাৰিব, কোনো ভেজাল নহ'ব। কিছুমান ৱেবছাইটবিলাকত বহুত বিজি হয়, সো চাব নোৱাৰা অৱস্থা হৈ যায়। সো মই যোনটো লিংক দি আছোঁ সেইটোত ক্লিক কৰিব, প্ৰথমতে কপি কৰিব, পেষ্ট কৰিব। মই আপোনালোকক ডিস্ক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে চাই ল'ব। তাৰপিছত ইয়াত দেখিছে B20, তাৰপিছত ৰোল নম্বৰটো দিব, নংটো দিব, ছাবমিট কৰিব, আপোনালোকৰ যোনটো ৰিজাল্ট আছে সেইটো শ্ব' কৰিব। চ' ইয়াত মানে ইনষ্টেণ্টলি আপোনালোকে ছাবমিট কৰাৰ লগে লগে আপোনালোকে ৰিজাল্ট পাব, মানে ইমানেই ফাষ্ট। চ' যদি ভিডিঅ'টো ভাল লাগিল লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি কিবা অসুবিধা পাইছে কমেণ্টত মোক সুধিব। আৰু যদি এতিয়ালৈকে চেনেলটোক ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব, লগতে ঘণ্টিৰ বুটনটো ক্লিক কৰিব। আজিৰ ভিডিঅ'ত ইমানখিনিয়ে, লগ পাম এটি পুনৰ নতুন ভিডিঅ'ত। আজিলৈ বাই।